মোৰ অৱস্থা শোচনীয় হৈ উঠিছে। কি কৰিম মই, কি কৰিব পাৰোঁ? ডিঙি শুকাই কাঠ হৈ গৈছে, গছজোপাৰ লগত কি হবা যেন মোক বান্ধিয়ে থৈছে। চেষ্টা কৰিও হাত ভৰি লৰাব পৰা নাই, জ্ঞান বিবেক বুদ্ধি সকলো হেৰুৱাই মাথো চাই আছোঁ সেইফালে। কিছু সময়ৰ মূৰত আকৌ চকু গ'ল সেনাপতিৰ কোঠালৈ। তাৰ দুৱাৰমুখত মানুহ দুটাৰে সৈতে পুনৰ গৌৰীক দেখিলোঁ। সিহঁতে গৌৰীক আনি সেনাপতিৰ সন্মুখত থিয় কৰাই দিলেহি। বহাৰ পৰা উঠি সেনাপতিয়ে গৌৰীৰ ওচৰলৈ গৈ নাটকীয় ভংগীৰে গৌৰীৰ থুতৰিটোত ধৰি মুখখন তুলি চাই বিকট শব্দেৰে এবাৰ হাঁহি উঠিল। গাটো শিৰশিৰ কৰি গ'ল। আক্ৰোশত উদ্যুতক কামুৰি ধৰিলোঁ। গৌৰী কিন্তু পাষাণ প্ৰতিমাৰ দৰে নিৰ্বাক নিশ্চল, এবাৰো নিচিঞৰিলে, অলপো বিদ্ৰোহ নকৰিলে। কিন্তু চকুৰ উপচাৰতে সেনাপতিৰ কঁকালত ওলমি থকা অস্ত্ৰপাত কাঢ়ি আনি নিজক নে সেনাপতিক বধ কৰিব বিচাৰিছিল ক'ব নোৱাৰিলোঁ। কিন্তু গৌৰীৰ উদ্দেশ্য সিদ্ধি নহ'ল। অস্ত্ৰ ব্যৱহাৰ কৰাৰ আগতেই সেনাপতিয়ে থাপ মাৰি তাক হাতৰ পৰা কাঢ়ি নি পুনৰ দুগুণ শব্দ কৰি হাঁহি উঠিল। লগতে বাকীবোৰেও যোগ দিলে যেন সিহঁতে দৃশ্যটো বেছ উপভোগ কৰিছে। কিন্তু সেই ক্ষন্তেকলৈ পাঁচ মুহূৰ্তত গৌৰীয়ে যিটো কাম কৰিলে তাৰ কাৰণে সিহঁতে কোনো প্ৰস্তুত নাছিল। নিৰুপায় নিঃসহায় গৌৰীয়ে হাঁহি থকা সেনাপতিৰ গালত গাৰ সকলো শক্তিৰে চৰ এটা মাৰি সকলোৰে হাঁহি নিমিষতে বন্ধ কৰি দিলে। এনে ঘটনা সিহঁতে কোনোকালে বোধ কৰোঁ দেখা নাছিল, এবাৰ ভবাও নাছিল দেখিব বুলি। নিজৰ তলতীয়াবোৰৰ সন্মুখত সেনাপতিক এনেধৰণে অপমান বোধ কৰা কোনেও কেতিয়াও কৰা নাই। খন্তেক স্তব্ধ হৈ থাকি পাঁচ মুহূৰ্ততে গৰ্জন কৰি সেনাপতিয়ে হাতৰ অস্ত্ৰপাত তুলি ল'লে গৌৰীক শেষ কৰি দিবলৈ। ভয়ত অন্তৰাত্মা শুকাই গ'ল। গৌৰীৰ মুখত কিন্তু ভয়ৰ ক্ষুদ্ৰতমনে দেখিলোঁ। এবাৰ নকপিল, এখোজো আঁতৰিও নগ'ল। ভাবিছিলোঁ বৰবৰটোৱে গৌৰীক বধ কৰিব, কিন্তু নকৰিলে। সি বুজিছে এনে সুন্দৰ প্ৰাণী এটাক এনেভাৱে শেষ কৰি দিয়াটো মূৰ্খামী। তাৰ পাছত সি গৌৰীক লৈ কি কৰিলেহেঁতেন ক'ব নোৱাৰি। কিন্তু চিঞৰ বাখৰ কৰি এজাক মানুহ কোঠালৈ সোমাই অহাত সেনাপতিয়ে গৌৰীক এৰি সিহঁতলৈ ঘূৰি চালে। অলপ হয়তো কথা হ'ল। আকৌ সেনাপতিয়ে বজ্ৰ হুংকাৰে আদেশ কৰিলে। দেখিলোঁ গৌৰীক অনা মানুহ দুটাই পুনৰ গৌৰীক লগত লৈ কোঠাৰ পৰা ওলাই গ'ল। ভাবি নাপালোঁ এইবাৰ গৌৰীক লগত লৈ সিহঁতে কি কৰিব। সন্দেহ হ'ল হয়তো আকৌ ওপৰ কোঠালৈকে গৌৰীক উভতাই আনিব, কিন্তু নানিলে। বহুত সময় অপেক্ষা কৰিও কি গৌৰী কি মানুহ দুটাৰ এটাকো এবাৰলৈ কোনে দেখিলোঁ, ক'লৈ নিলে। ইফালে সেনাপতিৰ কোঠালৈ মানুহ আহিয়ে আছে। সিহঁতৰ মুখত উৎকণ্ঠাৰ ভাৱ দেখি বুজিছোঁ কিবা এটা ঘটিছে। সকলো মানুহেই উদ্বেগ উত্তেজনাত ব্যস্ত, কিহৰ কাৰণে তাক সিহঁতেই জানে। মোৰ কিন্তু চকু দুটা ঘৰৰ আনফালে আন্ধাৰ আৰু পোহৰ হৈ থকা কোঠাবোৰত ঘূৰিছে। বাৰে বাৰে একেটাই প্ৰশ্ন মনলৈ আহিছে, গৌৰীক ক'লৈ নিলে। শেষলৈ নিজক আৰু থিৰে ৰাখিব নোৱাৰি ঘৰৰ আন দাঁতিবোৰ চাবৰ কাৰণে গছৰ পৰা লাহে লাহে নামিবলৈ যোজা কৰিলোঁ। ঠিক সেই মুহূৰ্ততে এদাঁতিৰ পৰা আকৌ অলপ পোহৰ আহি চকুত পৰিলহি। চাই দেখিলোঁ ঘৰৰ একেবাৰে এটা চুকত তিনিমহলাৰ ওপৰত থকা কোঠা এটাৰ দুৱাৰ এখন মেল খাই গ'ল। সি ইমান পৰ আন্ধাৰ হৈ আছিল। এতিয়া পোহৰত দেখিলোঁ মানুহ দুটাই গৌৰীক আনি কোঠাৰ ভিতৰলৈ ঠেলা মাৰি সোমোৱাই দিলে। তাৰ পাছত দুৱাৰখন বন্ধ কৰি এটাই চাকিটো লৈ গুচি গ'ল, আনটোৱে দুৱাৰ মুখত পোহৰা দি ৰ'ল। গৌৰীক বন্দী কৰি থোৱা কোঠাটো ভালকৈ চাই দেখিলোঁ কোঠাটোত এখনো খিৰিকী নাই। মাত্ৰ মোৰ সোঁহাতৰ ফালে থকা বেৰখনত জোনটোৰ সমান সৰু এটা গোল কুণ্ডাক্ষ মোৰ মুখামুখিকৈ আছে কোঠাটোৰ দুৱাৰখন। তাৰ সন্মুখত বাৰান্দা, কোঠালৈ সোমোৱা সেই দুৱাৰেই হয়তো একমাত্ৰ পথ। ভিতৰ ফালে আন দুৱাৰ আছে যদিও মই ক'ব নোৱাৰোঁ। মোৰ সোঁহাতলৈ থকা গোটেই ঘৰটোৰ সম্পূৰ্ণ বেৰখনেই দেখিলোঁ, মাটিৰ পৰা একেবাৰে ঘৰৰ মুধচলৈকে সমানে ইটাৰে গঠা। এখন খিৰিকী বা দুৱাৰ ক'তো নেদেখিলোঁ। ঘৰৰ বাহিৰতো সেই দাঁতিত কোনো মানুহ দুনুহ চকুত নপৰিল। কিন্তু কি হ'ব, থিয় বেৰখনেৰে বগাই চাৰিহাত ওপৰলৈ উঠাই অসম্ভৱ। ক'তো ধৰিবলৈ সামান্য এটা খোপনিও নাই। সোমাবলৈ হ'লে কোঠাৰ সেই দুৱাৰেই একমাত্ৰ পথ। অলপ চিন্তা কৰিলোঁ কি কৰা যায়। সিহঁতে যে বহুত সময়লৈকে গৌৰীক সেই কোঠাত ৰাখিব ভৰসা কৰিব নোৱাৰিলোঁ। মানুহবোৰে তেনেদৰে সেনাপতিক ব্যাঘাত নকৰা হ'লে হয়তো গৌৰীক কেতিয়াও আঁতৰাই নপঠিয়ালোহেঁতেন।
সময় নাই, অথচ ভাবি এটা বুদ্ধিও উলিয়াব পৰা নাই। ভাবিলোঁ কোনো উপায়েৰে ওপৰলৈ গৈ মুখামুখি মানুহটোক আক্ৰমণ কৰি হয়তো মাৰিব পাৰিম, কিন্তু সি যদি চিঞৰি সকলোকে জনাই দিয়ে তেতিয়া যে গৌৰীকো বচোৱা সকলো আশাই লুপ্ত হৈ যাব। তাৰ উপৰিও ঘৰৰ ওপৰলৈকে বা যাওঁ কেনেকৈ? খন্তেক চিন্তা কৰি অলপ আশা হ'ল। গছৰ পৰা লৰালৰিকৈ নামি লৰ দিলোঁ হাবিৰ মাজলৈ, য'ত মোৰ খুৰাজনী এৰি আহিছিলোঁ। তাইৰ পিঠিৰ জিনখনৰ তলৰ পৰা সেই পুৰণা পঘাডাল উলিয়াই ল'লোঁ। এনে এডাল পঘাৰেই এদিন গৌৰীক মহৰ আগৰ পৰা ৰক্ষা কৰিছিলোঁ। পঘাডাল আনি ঘৰটোৰ যি দাঁতিত মানুহ দুনো নাই সেই দাঁতিলৈ চুচৰি চুচৰি আগবাঢ়িলোঁ। কিন্তু ঘৰৰ বেৰখনৰ ওপৰলৈ চাই বুজিলোঁ আজি পঘাডাল একো কামতেই নাহে। গোটেই বেৰখন ইমূৰৰ পৰা সিমূৰলৈ আন্ধাৰত ডুবি আছে। মাথো বহুত ওপৰত গৌৰীৰ কোঠাৰ সেই সৰু কুণ্ডাক্ষটোৰ অস্তিত্ব আন্ধাৰতো চকুত পৰিল। কিন্তু সেই ফুটাটোৰ পৰিৱৰ্তে তাত বিৰাট এখন খোলা দুৱাৰ থকা হ'লেও তালৈ যাবলৈ কোনো সুবিধা কোনোফালেই নেদেখিলোঁ। নিৰুপায় হৈ বেৰৰ দাঁতিয়ে দাঁতিয়ে আগবাঢ়ি গৈ একেবাৰে সিমূৰত ওলালোঁগৈ। তাৰ পৰা লুকাই চাই দেখোঁ সি দাঁতিয়ে মানুহ। একুৰা জুই ধৰি তাৰ চাৰিও দাঁতিয়ে বহি লৈ সিহঁতে আমোদ আনন্দত মত্ত। সিহঁতৰ ওচৰতে ঘৰৰ আনটো দাঁতিৰ বেৰখনৰ গাতে লাগি আছে বৰ এডাল ওখ আম গছ। এটা উপায় পালোঁ। যদি কোনোৰকমে সিহঁতে নেদেখাকৈ গছৰ আগলৈ উঠিব পাৰে তেন্তে হয়তো ঘৰৰ ছালৰ ওপৰে ওপৰে গৌৰী থকা কোঠাৰ ফালে যোৱাৰ এটা সুবিধা হ'ব পাৰে। যদিও সেইখিনিৰ পৰা গৌৰীৰ কোঠাটো খুব কমেও 30-40 হাত আঁতৰত। পিছ মুহূৰ্তত আৰু সময় নষ্ট নকৰি এবাৰ ছালৰ ওপৰৰ পৰা যে কেনেকৈ গৌৰীৰ কোঠাত সোমাম, পহৰা দি থকা মানুহটোক লৈ বা কি কৰিম, সেইবোৰ একো নভবাকৈয়ে গছডালৰ চাই চাই এখুজি দুখুজিকৈ অতি সাৱধানে আগবাঢ়িলোঁ। যিটো কাম কৰিছোঁ তাৰ গুৰুতৰ কথা ভবা হ'লে হয়তো একোকেই কৰিব নোৱাৰিলোহেঁতেন। কোনোবাই মুহূৰ্তলৈ মোক দেখিলেই কপালত কি আছে তাক ভালকৈয়ে জানে। মইতো শেষ হ'মেই, লগে লগে গৌৰীও শেষ হৈ যাব। মোৰ প্ৰতিটো খোজতে নিৰ্ভৰ কৰিছে আমাৰ দুয়োৰে জীৱন। ক'ৰবাত এচুলিমান ভুল হৈ গ'লেই নিশ্চিত মৃত্যু। মোৰ বুকুৰ মাজত যে তেতিয়া কি প্ৰলয় চলিছে তাক একমাত্ৰ ভগৱানেই জানে। অশেষ পৰিশ্ৰমৰ মূৰত গছৰ ওচৰ পাই অলপো শব্দ নকৰাকৈ লাহে লাহে অলপ অলপকৈ ওপৰলৈ উঠি গ'লোঁ। এটা এটা মুহূৰ্ত মনতে এটা এটা যুগ যেন লাগিছে। আশা কৰা নাছিলোঁ যে কেতিয়াবা মই গছৰ আগপাই ঘৰৰ ছালৰ ওপৰত উঠিব পাৰিম। কিন্তু শেষত এসময়ত গছৰ পৰা লাহেকৈ জাপ এটা মাৰি তিনিমহলাৰ ওপৰত থকা ঘৰৰ ছালত উঠিলোঁগৈ। মোৰ মূৰৰ ওপৰত তৰাৰে ভৰা ৰাতিৰ নীলা আকাশ, তলৰ পৃথিৱীৰ চৌদিশে কেৱল ৰঙা জুই। ছালখন সমতল নহয়, ওখ চাপৰ আৰু দাঁতিবোৰ তললৈ হাউলি থকা। অলপ অসাৱধান হ'লেই একেবাৰে 30 হাত তলত পৰিমগৈ। অলপ জিৰাই লৈ আৰম্ভ কৰিলোঁ মোৰ যাত্ৰা। অতি সাৱধানে বহুত কষ্ট বহুত পৰিশ্ৰমৰ মূৰত আহি ঠিক গৌৰীৰ কোঠাৰ ওপৰ পালোহি। তাৰ পৰা ছালৰ একেবাৰে দাঁতিলৈ পেট পেলাই চুচৰি আহি অলপকৈ মুখখন উলিয়াই এবাৰ বাৰান্দাখন চাই ল'লোঁ। প্ৰহৰীটোৱে মোৰ ফালে পিঠিৰি মদৰ নিচাত প্ৰায় বেহুচ, কিন্তু বেছ বুজিলোঁ সি শোৱা নাই। কোনোফালে অলপো সুবিধা নেদেখি এবাৰ মৰণত খৰণ দি কঁকালৰ চুৰিখন দাঁতেৰে কামুৰি লৈ ছালৰ দাঁতিটোত দুয়ো হাতেৰে টান মুঠিত ধৰি নিঃশব্দে শূন্যত ওলমি পৰিলোঁ। তাৰ পৰা তলৰ মাটি নেদেখি যদি কেনেবাকৈ হাতৰ মুঠিৰ আঙুলিবোৰে পিছলি আহে তেতিয়া যে কি হ'ব ভাবি সিঁয়ৰি উঠিলোঁ। মানুহটোলৈ চালোঁ, সি তেতিয়ালৈকে ক'ব নোৱাৰে যে তাৰ কেইহাতমান আঁতৰতে মই ছালৰ দাঁতিত ওলমি আছোঁ। ভৰি থ'বলৈ ক'তো সপনি নেপাই সকলো শক্তিৰে দুবাৰমান দোলনা খেলা দি শৰীৰটোক অগা পিছা কৰি শেষত হাতখন এৰি দিলোঁ। মোৰ ভাগ্য ভাল, মানুহটোৰ পৰিৱৰ্তে মোৰ ভৰিৰ পৰা জোতা এপাত ওলাই শূন্যলৈ ছিটিকি গ'ল আৰু মই কথমপিহে বাৰান্দাৰ এদাঁতিত ৰ'লোহি। পাঁচ মুহূৰ্তত মানুহটোৱে ঘূৰি চোৱাৰ আগতেই তাৰ ওপৰত জঁপিয়াই পৰি এহাতে মুখত খোপা দি আনহাতেৰে অস্ত্ৰপাত লৈ তাৰ পিঠিত সুমুৱাই একেবাৰে কঁকাললৈকে ফালি দিলোঁ। সি আনকি চটফট কৰিবলৈকো সময় নাপালে। ময়ো সময় নষ্ট নকৰি কোঠাটোলৈ তাক চোঁচৰাই আনিলোঁ। ভিতৰত গৌৰীয়ে মুখ দেখিয়েই চিঞৰি উঠিল। অতি কষ্টেৰে গৌৰীৰ মুখত সোপাদিহে তাক ওলোৱাৰ আগতেই বন্ধ কৰি দিলোঁ। গৌৰীয়ে মুখ খাপতি ধৰিলে, বাধা দি লৰালৰিকৈ মানুহটোৰ গাৰ দীঘল চোলাটো খুলি নিজে পিন্ধি ল'লোঁ। তাৰ মূৰৰ টুপিটোও পিন্ধি তাক
কোঠার এটা চকুল চুকলে ঠেলি দি গৌরীর হাতত ধরি আকো কোঠার বাহির উলাই আহিল। কিন্তু কোনফালে যাম এটাও বাট নাই। বারান্দাখনের আগছোয়া আন আন কোঠাবুরত মিলিছেগৈ। লাহে লাহে তারেই আগুয়াই গৈ ভয়ে ভয়ে এটা আন্ধার কোঠাত সোমাই পড়িল। গৌরীক খুঁধি নিজে বিবেচনা করি আর আন আন আন্ধার হয়ে থাকা কোঠাবুরত মাঝে মাঝে বহুত সময় ঘুরিল। প্রতি খোঁজতে ভয়, কোন মুহূর্তত যে সিহঁতর মুখর আগতে পড়োগৈ কব নোৱাৰি। বহুত কষ্টর মূরত অশেষ পরিশ্রম করে কোনোমতে শেষত দ্বিতীয় মহলালৈকে নামিলো। কিন্তু তারপর আর তললৈ নামিবর উপায় নাই। তললৈ নামিব প্রত্যেকটো সিঁড়ির কাষর কোঠাবুর মানুহেরে ভরা। আন্ধার কোঠাবুরর মাঝে মাঝে আকৌ বহুত বেলি জীবটো চুলির আগত বান্ধি লৈ ঘুরিলো। কিছু সময় পাছত এবার গৌরীয়ে এটা কোঠা দেখুৱাই কলে, যদি তালৈ যাব পাৰো তেন্তে হয়তো এটা উপায় ওলাব পাৰে। কিন্তু কেনেকৈ যাওঁ? আমি থকা কোঠাটোৰ পৰা সেই কোঠাটোৰ মাজত বহল এখন বাৰান্দা, তাৰ মাজে মাজে যে মানুহ অহা যোৱা কৰি আছে স্পষ্ট শুনিছোঁ। তথাপি ভালেমান সময় কাণ থিয় কৰি এবাৰ মানুহ দুনু অহাৰ একো শব্দ নুশুনি লাহেকৈ কোঠাৰ দুৱাৰখন সামান্য খুলি অলপকৈ মূৰটো উলিয়াই বাহিৰলৈ চালোঁ। দেখিলোঁ বাৰান্দাখনৰ এমূৰে কোনো নাই, আনটো মূৰত দুটা মানুহে কথা পাতি আছে। তাৰ এটাৰ মুখ আমাৰ ফালে, দ্বিতীয়টোৱে পিঠি দি আছে। যদিও সিহঁত দুটা কিছু দূৰত, তথাপি পাৰ হ'বলৈ গ'লে এইফালে মুখ কৰি থকাটোৱে আমাক নিশ্চয় দেখিব। কিন্তু পাৰ হ'লোৱেই যেনিবা তাৰ পাছত? সেই কোঠাত গৌরীয়ে কি উপায় দিব তাক গৌরীয়ে জানে। তেওঁ আশা হ'ল এইটো গৌরীৰেই ঘৰ। ইয়াৰ পৰা এটা বাট জানোচা গৌরীয়ে বিচাৰি পায়েই। কিন্তু যদি নোৱাৰে আৰু যদি মানুহ দুটাই আমাক দেখা পায় তেতিয়াতো সকলো আশাই শেষ হৈ যাব। অথচ সময়ো নাই, যি থাকে কপালত সেই কোঠালৈকে যোৱাটো ঠিক কৰিলোঁ। এনেও মৰিব লাগিব, তেনেও মৰিব লাগিব। এই ঘৰৰ পৰা দুই যে কেতিয়াবা মুক্তি পাম তাৰ আশা ক্ৰমাত কমি আহিছে। আকৌ এবাৰ সাৱধানে বাৰান্দাখন চাই লৈ গৌৰীৰ হাত ধৰি নিঃশব্দে আগবাঢ়িলোঁ। কোঠাৰ ওচৰ পোৱালৈকে সিহঁতে আমাক দেখা নাছিল। কিন্তু শেষ মুহূৰ্তত এটাৰ চকু মোৰ ওপৰত পৰিল। সি কথা বন্ধ কৰি আনটোক কোৱাৰ আগতেই আমি নতুন কোঠাৰ ভিতৰ সোমাই দুৱাৰখন জপাই দিলোঁ। কোঠাৰ ভিতৰখন এবাৰ চাই কিন্তু মূৰ ঘূৰি গ'ল। কোনফালে কি কি খিৰিকী কি দুৱাৰ একো নাই। এয়া গৌৰীয়ে কলৈ আনিলে? অথচ মানুহ দুটাই যে ইয়াত আমাক বিচাৰি আহিব তাত কোনো সন্দেহ নাই। দুৰ্ভাৱনাত মই কঁপিছোঁ। গৌৰীয়ে কিন্তু হতাশ নহৈ এদাঁতিৰ বেৰাখনত কিবা বিচাৰি ফুৰিছে।